Hello everyone. So I am solve as question number 7. Question number 7 is very important question. First question to pohilo. Dia ase je AD equal to DB and angle B is a right angle. Question je AD aru DB ki boli koise homan boli koise aru ki boli koise logot right angle ta ase kot boli koise B. Then find sin theta, cos theta, tan theta, sin square theta plus cos square theta. এটা যদি মই sin থিটা উলিয়াব যাওঁ বা cos থিটা উলিয়াব যাওঁ tan থিটা উলিয়াব যাওঁ আমি ফিগাৰটো পৰা গম পাইছো যে থিটা এংগলটো কোনটো ট্ৰায়াঙ্গলত আছে থিটা ট্ৰায়াঙ্গলটো DCB ট্ৰায়াঙ্গলত আছে ইয়াত আছে থিটাটো এটা যদি মোক sin থিটা যদি উলাব দিয়ে মই DB বাই DC কৰিলে নহব কাৰণ এই কোৱেশ্চনটোত এই ফিগাৰটোত A আৰু B আৰু এটা ট্ৰায়াঙ্গল আছে ডাঙৰ ট্ৰায়াঙ্গল এটা A C আৰু B একেটা সাইড ইনি দি থোৱা নাই ঠিক আছে মিনিং টু হল যে কোৱেশ্চনটোত DB এ হোক বা DC এ হোক বা BC সাইডটোৱে হোক মই কাৰ ৰিলেচনত উলাব লাগিব A আৰু B ৰিলেচনত প্ৰথমতে মই উলিয়া ল'ব লাগিব এই সাইড কেটা DB BC আৰু DC সাইড তাৰ পাছতহে মই কি লিখিব পাৰিম sin থিটা cos থিটা tan থিটা আৰু sin স্কয়াৰ থিটা প্লাস cos স্কয়াৰ থিটা কি হয় ঠিক আছে এতিয়া সলভ কৰিবলৈ গলে কেনেকৈ আৰম্ভ কৰিম প্ৰথমতে যোন কেটা আমাক সমু হয় আমি সাইডটো উলিয়াই লওঁ আমি DB সাইডটো উলিয়াবলৈ ইজি হ'ব কিয় কাৰণ আমাক AB সাইডটো আমাক দিয়া আছে AB সাইডটো আমাক কৈছে যে A আৰু কৈছে যে AD ইয়াৰ পৰা ইয়ালে is equal to DB so এইটো ইউজ কৰি মই কেনেকৈ লিখিব পাৰিম from figure কি লিখিম মই AB equal to A আমি দেখিছো যে ইয়াত AB সাইডটো কা সমান বুলি কৈছে A সাইড বুলি কৈছে সো AB equal to A আৰু মই জানো যে AB equal to কি লিখিব পাৰিম মই AD plus DB সো equal to A এটা মই AD জেগাত মই কি লিখিম DB plus DB লিখিম equal to A কাৰণ আমাক দিয়া আছে যে given আমাক এটো দি থোৱা আছে যে AD equal to DB যেহেতু মই DB উলিয়াব গৈ আছো হেকানে মই কি লিখিম AD জেগাত কি লিখিম মই DB লিখিম সো ইয়াৰ পৰা কি আহিলে 2DB equal to A আৰু ইয়াৰ পৰা কি লিখিব পাৰিম মই DB equal to A by 2 এটা কি হল এই সৰু ট্ৰায়াঙ্গলটো ভাগৰ যেটো DCB আছিল ইয়াৰ ভাগৰ DB সাইডটো উলাই আহিলে কিমান আহিলে A by 2 এতিয়া মই কি উলিয়াব লাগে BC সাইড লাগে আৰু মোক লাগে DB সাইড DC সাইডটো উলাবলৈ হলে মই কোনটো সাইড জানিব লাগিব BC সাইডটো জানিব লাগিব সো BC সাইডটো জানিবলৈ হলে মই কি কৰিম সোৱা BC সাইডটো সৰু ট্ৰায়াঙ্গল DC আৰু B ভাগৰ কমন সাইড হয় অৰ সৰি DCB আৰু ACB ট্ৰায়াঙ্গলটো ভাগৰ BC সাইডটো কি হয় কমন সাইড হয় যদি মই ইয়াত ডাঙৰ ট্ৰায়াঙ্গলটো চাও ডাঙৰ ট্ৰায়াঙ্গলটো কি হয় সৰি এক মিনিট ডাঙৰ ট্ৰায়াঙ্গলটো কি হয় আমাৰ ACB আৰু আমাৰ সৰু ট্ৰায়াঙ্গলটো DCB সো BC সাইড এটা কমন হয় সো মই ডাঙৰ ট্ৰায়াঙ্গলটো মই উলিয়াব পাৰো কেনেকৈ কাৰণ মই A সাইডটো জানো AB সাইডটো A হয় আৰু AC সাইডটো কি হয় ইয়াত AC সাইডটো হয় ইয়াত B সো পাইথাগোৰাছ থিওৰাম ইউজ কৰি পেনে যেহেতু ৰাইট এংগল ট্ৰায়াঙ্গল হয় সো মই BC সাইডটো ইয়াৰ পৰা উলাই গুছি আহিব সো মই নেক্সট প্ৰসেসটো কি লিখিম ইন ট্ৰায়াঙ্গল ACB মই লিখিব পাৰিম এনেকৈ AC square equal to AB square plus BC square এনেকৈ লিখিব পাৰিম কাৰণ জানো যে আমি হাইপোটেনাস square equal to AB square plus BC square এতিয়া AC টো কি হয় AC টো হয় B square AB টো আমাৰ হয় A square আৰু BC টো হয় আমাৰ BC আমি যক আমি ফাইন্ড কৰিব গৈ আছো ঠিক আছে নেক্সট কি হ'ব আমাৰ ইয়াৰ পৰা মই কি আহিলে সো মই যেহেতু BC উলাব গৈ আছো সো মই BC টো ফেৰ লিখি লওঁ BC square equal to B square minus A square কাৰণ A square টো মই ক'লৈ লৈ আহিম লেফট হ্যান্ড সাইড লৈ আহিম তে দেখাত নগৈ হৈ যাব B square minus A square সো BC square টো সৰি এক মিনিট সো ইয়াৰ পৰা কি কৰিব পাৰিম এতিয়া BC যদি উলিয়াব যাওঁ তে কি হ'ব √/B square minus A square
সো এটা সৰু ট্ৰায়াঙ্গলটো ভাগৰ আমি দুটা সাইড গম পালো কি গম পালো DCB এই সাইডটো আমি গম পালো যে কিমান a/2 আৰু BC সাইডটো আমি গম পালো যে কিমান b² - a². এটা পাইথাগোৰাছ থিওৰেমটো যদি মই ইউজ কৰো কোট ট্ৰায়াঙ্গল DCB তেনেহলে মই কি উলিয়াব পাৰিম DC সাইডটো উলিয়াব পাৰিম ঠিক আছে এতিয়া মই কি লিখিম in triangle DC আৰু B triangle কোনটো DCB ইয়াত মই লিখিম যে কি DC hypotenuse square equal to তাৰ যিকোনো দুটা সাইডৰ স্কয়াৰ হ'ব তাৰ DB square plus BC square হ'ব সো DC square মই নাজানো সো DC square ভাগে থাকিব DB টো কিমান হয় a/2 whole square plus BC টো কিমান হয় √b² - a² whole square আহিব ঠিক ইয়াৰ পাছৰ স্টেপটো কি হ'ব DC square equal to আমি যদি স্কয়াৰটো যদি ওপেন কৰো তেনে আহিব a²/4 plus a² টো আৰু √টো কেনসেল যাবগে ইয়াত কি থাকিব b² - a². সো DC টো কি আহিব আমাৰ DC টো যদি আহিব DC square এটা মই লবলৈ LCM 4a² plus 4b² minus ইয়াত কি আহিব এতিয়া 4a² আহিব 4a² আৰু যদি LCM লওঁছোৱা LCM ললে কি আহিব a to a² আহিব ইয়াত 4b ইয়াত 4 টো মাল্টিপ্লাই হ'ব ইয়াত কি হ'ব 4 মাল্টিপ্লাই হ'ব এটা চোৱা ইয়াত a² আছে ইয়াত a² আছে ইয়াত 4 হয় ইয়াত এটা আছে সো ইয়াত প্লাস এটো মাইনাস প্লাসে মাইনাসে মাইনাস হ'ব সো DC ইকুৱেল টু কি আহিব সো DC ইকুৱেল টু কি আহিব 4b² - 3a² divided by 4 DC square টো আহি গল কাৰণ এটো a² হয় এটো 4a² হয় ইয়াত আউট আছে মাইনাস আৰু ইয়াত আছে মাইনাস আৰু ইয়াত আছে প্লাস সো প্লাসে মাইনাসে মাইনাস সেখানে কি থাকি আহিলে 3a² সো 4b² সো DC square টো কি হ'ব 4b² - 3a² by 4 এতিয়া ইয়াৰ পৰা DC টো কি আহিলে DC টো আহিব √4b² - 3a² divided by 4 সো আমি জানো যে √4 টো কি হয় 2 হয় হেকানে কি আহিব ইয়াৰ পৰা DC equal to √4b² - 3a² divided by 2 এতিয়া আমাৰ গোটে ট্ৰায়াঙ্গলৰ তিনটা সেট আহি গল কোনটো ট্ৰায়াঙ্গল কথা কৈ আছো মই এতিয়া এই ট্ৰায়াঙ্গলটো যদি লওঁ এটো যদি হয় DCB DB সাইডটো হল a/2 BC সাইডটো আমাৰ কি হল BC সাইডটো আমাৰ কি হ'ব নহলে b² - a² আৰু DC সাইডটো আমাৰ কি আহিলে √4b² - 3a² divided by 2 আৰু এটো যদি এংগল থিটা হয় তেনহলে এটা মই sin থিটা যদি উলিয়াও এই সাইডটো হ'ব পারপেন্ডিকুলার এই সাইডটো হ'ব বেস আৰু এই সাইডটো হ'ব কি হাইপোটেনাস এতিয়া যদি মই ইয়াত sin থিটা উলিয়াও sin থিটাটো কি হ'ব dB/DC dB বাই কি হ'ব DC হ'ব dB টো কি হয় a/2 divided by DC টো 4b² - 3a² √over আছে divided by 2 এটা চোৱা a2 আৰু a2 কেনসেল যাব আৰু ইয়াৰ পৰা কি ওলাই গৈছে আহিব a/√4b² - 3a² সো এটো হ'ব আমাৰ sin থিটা ভাগৰ ভ্যালু ঠিক তেনেদৰে cos থিটাটো কি আহিব আমি cos থিটা জানো যে বেস বাই হাইপোটেনাস তো বেসটো কি হয় ইয়াত BC/DC BC টো কি হয় √b² - a² divided by 4b √over টো লিখি লও 4b² - 3a² divided by 2 সো এটা ইকো ক্যান্সেল কৰিব নোৱাৰো কাৰণ 2 টো গুছি যাব ওপৰত মাল্টিপ্লাই হ'ব যাৰ কাৰণে কি আহিব 2 √b² - a² divided by √4b² - 3a²
3a স্কোয়াৰ এইটো হৈ গ'ল আমাৰ cos থিটা সো নেক্সট আমাক কি ফাইন কৰিব দিছিলে tan থিটা তো কি হ'ব perpendicular by base so perpendicular to কি হয় db by bc so db to কিমান আছিলে a by 2 আৰু bc to কিমান আছিল আমাৰ root over b square minus a square so ইয়াৰ পৰা 2 to গো কেনসেল কৰিব নোৱাৰো হে 2 to কলে গুছি যাব তললৈ গুছি আহিব এখানে কি হৈ যাব a by 2 root over b square minus a square এটো হৈ গ'ল আমাৰ tan থিটা ভ্যালু নেক্সট ইম্পৰ্টেন্ট যোনটো আমাক উলিয়াব দিছে হেতু আমাৰ কাৰণে বহুত ইম্পৰ্টেন্ট হেতু আমাক কি উলিয়াব দিছে sin square theta plus cos square theta আমি sin theta ভাগৰ ভ্যালু জানো sin theta ভ্যালুটো আমি লিখিলো এফালে সাইডত সবত ৰাই পেনে sin theta ভ্যালুটো লিখিলো sin theta ভ্যালুটো কিমান পাইছিলো আমি a by root over 4b square minus 3b square 4b square minus 3a square 3a square পাইছিলো আৰু cos theta টো কি পাইছিলো cos theta ভ্যালুটো কি পাইছিলো আমি ওকে 2 root over b square minus a square divided by root over 4b square minus 3a square ঠিক আছে সো sin theta জায়গাত এতিয়া এটো 4 অপচন আছে এটো 3 আছে সো sin ৰ জায়গাত মই কি বহাই ললো sin theta জায়গাত মই কি বহাম a by root over 4b square minus 3a square whole square আহিব কাৰণ sin square theta লিখা আছে plus cos square theta জায়গাত মই কি বহাম 2 root over b square minus a square by root over 4b square minus 3a square ইয়াতো আহিব whole square আহিব কাৰণ cos square theta লিখা আছে ঠিক আছে এতিয়া সলভ কৰি যাও সো এই স্কয়াৰটো যদি মই যদি ইয়াত ইউজ কৰো এটা কি হ'ব ওপৰত আহি যাব a স্কয়াৰ আৰু তলত কি আহিব a স্কয়াৰ আৰু এই ৰুট ওভাৰটো কেনসেল যাব ইয়াত কি থাকিব 4b স্কয়াৰ minus 3a স্কয়াৰ আহিব প্লাস স্কয়াৰ ৰুট লগত যদি আহে তেনে কি আহিব ই হৈ যাব 4 আৰু ইয়াত কি হৈ যাব এই ৰুট ওভাৰ আৰু স্কয়াৰটো কেনসেল যাব এখানে কি আহিব ইয়াত b স্কয়াৰ minus a স্কয়াৰ divided by a square root ঢাল আৰু square to cancel যাব এখানে কি আহিব ইয়াৰ পৰা 4b square minus 3a square ইয়ালৈ গুছি আহিলে এটা সব দুইটা ভাগৰে কি হয় ডিনোমিনেটৰ এটা সেম হয় 4b square minus 3a square 4b square minus 3a square ইয়াৰ পৰা মই কি কৰিব পাৰিম তেনে হলে ইয়াৰ পৰা মই লৈ লব পাৰিম LCM এটা LCM লৈ ললো কি 4b square minus 3a square যদি মই LCM লৈ লও তেনেহলে কি আহিব ওপৰত a plus 4b square minus a square ঠিক আছে সো এটুকে যদি মই বহলাই লিখো তেনেহলে কি আহিব ইয়াৰ পৰা মই ইয়াত লিখিছো সৰি এটা a নহয় এটা a square plus 4b square minus 4a square divided by 4b square minus 3a square এটা সো ইয়াত প্লাস a square আৰু এটো হল minus 4a square সো প্লাস এ মাইনাস হ'ব যাৰ কাৰণে কি আহিব 4b square minus 3a square divided by 4b square minus 3a square যেটো ওপৰে তলে নিউমাৰেটৰ টো আৰু ডিনোমিনেটৰ সেম হয় দুটা কেনসেল আউট যাব যাৰ কাৰণে ভ্যালু আহিব 1 ঠিক আছে সো কোৱেশ্চনটো 5 মাৰ্কছৰ কাৰণে আহিব সো কোৱেশ্চনটো আহক বা নহক that is not important but কোৱেশ্চনটো কৰাটো very important সো তোমালোকে যদি আৰু এনেকুৱা ধৰণৰ যদি কোৱেশ্চন সলভ কৰিব মন আছে প্লিজ শ্বেয়াৰ কৰি থাকিবা থ্যাংক ইউ